नमस्कार आपनालोक सकलोके पुनर्बार जीवनर रंगबुरर अन्य एटी भिडिओलै स्वागतम जनाइछो। आजि मय आपनालोकलै लै आहिछो आको अन्य एटा हल भिडिओ। आजि आपनालोकलै लै आहिछो वान इयर बेबी बय क्लथिंगर एटा हल भिडिओ। जेहेतु पूजा आहि आछे, पूजा बुलि कलेतु आमार बजार समार थाके, बिशेषके आमि डांगर सकले एकु नललेउ आमार मरमर लराटु बा छोवालीजनीक आमि कापुर एजोर हलेउ किनि दिउ, नहय जानो। आरु इहतर कापुर किनार क्षेत्रटो आसले आमि किसुमान कथा मन करि लबलगिया हबते, बिशेषके जेतिया आमि बाच्छार कारणे কাপড় কিনো তেওঁলোকৰ কাপোৰবিলাক ব্ৰেণ্ডটো ভাল হোৱাৰ লগতে কাপোৰৰ ফেব্ৰিকটো ভাল হোৱা বহুত দৰকাৰী, কিয়নো বেবীৰ স্কিনবিলাক যিহেতু বহুত সফট থাকে আৰু সেনচিটিভ থাকে। গতিকে যদি কাপোৰৰ কোৱালিটিটো ভাল নহয় তেনেহ'লে বেবীৰ স্কিনত প্ৰব্লেম কৰিব পাৰে। গতিকে কেৱল দামটো চালেই নহ'ব, এফৰ্ডেবলটো হ'বই লাগে, কাৰণ বহুতে সব বস্তু এফৰ্ড কৰিব আমি নোৱাৰোঁ। গতিকে এফৰ্ডেবল হোৱাৰ লগতে কাপোৰৰ কোৱালিটিটো ভাল হোৱা বহুত দৰকাৰ। মই ৰিচেণ্টলি বীৰৰ কাৰণে, মোৰ ল'ৰাৰ কাৰণে মই ফ্লিপকাৰ্টৰ পৰা কেইজোৰমান কাপোৰ কিনিছোঁ পূজাৰ কাৰণে। কাপোৰ কেইযোৰ মোৰ খুবেই পচন্দ হৈছে আৰু দামটোতো এফৰ্ডেবল হয়েই বাৰু, লগতে কাপোৰৰ কোৱালিটিটো খুব ভাল হয়। কাপোৰ কেইযোৰ কোনটো চাইজৰ হয়, কাপোৰ কেইযোৰ ফেব্ৰিকটো কি হয়, লগতে কোনটো ব্ৰেণ্ডৰ হয় আৰু তাৰ দামবিলাক মই ভিডিঅ'টোৰ লগে লগে শ্বেয়াৰ কৰি যাম। আৰু পাৰিলে লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, যদি আপোনালোকৰ পচন্দ হয় ইচ্ছা কৰে কিনিব পাৰিব। তেনেহ'লে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে দেখুৱাব লৈছোঁ, এইটো এটা টি চাৰ্ট, এইটো হোৱাইট কালাৰৰ, তাত ব্লু কালাৰ এনেকৈ ৰুল ৰুল আছে, মাজত এইটো অকণমান কিবা প্ৰিণ্ট আছে। এইটো ছিংগুল এটা টি চাৰ্ট হয়, কটনৰ, বহুত ধুনীয়া আৰু গৰমত বগাটো বিশেষকৈ খুব ভাল লাগে, সেইকাৰণে মোৰ পাৰ্চনেলি বগাটো বেছি ভাল লাগে। এইটো একদম ছিম্পল হয় দেখিবলৈ কিন্তু বহুত ধুনীয়া। এইটো তাৰ পাছত এযোৰ এযোৰ ছুট হয় য়েল্লো কালাৰৰ, এযোৰ ছিম্পল হয় য়েল্লো কালাৰ, তাত এনেকৈ ব্লু কালাৰ অলপ প্ৰিণ্ট আছে, বেক চাইডে এইটো লিখা আছে, এইটো এনেকুৱা, আৰু হাততো অকণমান প্ৰিণ্ট আছে। আৰু ইয়াৰ লগৰ পেণ্টটো হৈছে এইটো, পেণ্টটো খালি বহুত ডাঙৰ, বিৰলে অলপ ডাঙৰেই হ'ব, তথাপিও গৰমত ভাল লাগে। আৰু ইহঁতৰ কাপোৰবোৰ এনেও অকণমানতে সৰু হৈ যায়, সেইকাৰণে মানে জোখত হোৱাতকৈ অকণমান ডাঙৰ হোৱাটো ভাল। এইটো পেণ্টটো নেভি ব্লু কালাৰৰ হয়, তাত য়েল্ল' য়েল্ল' এনেকৈ প্ৰিণ্ট আছে। এইটো তাৰপাছত এইযোৰো বগাই হয়, মোৰ বগা বহুত ভাল লাগে। এইটো বগা হয়, তাতে ব্লু কালাৰ প্ৰিণ্ট আছে, বেক চাইডটো পুৰা বগা। তাৰ লগৰ পেণ্টটো এইটো, এইটো পেণ্টটো বহুত ধুনীয়া, এনেকুৱা পেণ্টটো ব্লু কালাৰ পুৰা ৰুল ৰুল পৰা এনেকুৱা, ইয়াতে এই দুটা পকেট আছে এনেকুৱা। তাৰপাছত এযোৰ গ্ৰীণ কালাৰ, গ্ৰীণ আৰু ব্লেক কম্বিনেশ্যনত গ্ৰীণ কালাৰ, এইটো এটা বুটাম আছে ইয়াতে, হাতকেইটা ব্লেক কালাৰ, তাতে এনেকুৱা প্ৰিণ্ট আছে, বেক চাইডটো এনেকুৱা আৰু তলটো এনেকুৱা। এইটো ইয়াৰ লগৰ পেণ্টটো, এইটো ব্লেক কালাৰ, তাতে গ্ৰীণ, এনেকৈ ব্লেক আৰু গ্ৰীণ কম্বিনেশ্যন। তাৰপাছত এইযোৰ হৈছে, এইযোৰ আমি শ্লিভলেছ কিনিছোঁ, কাৰণ এতিয়া বতৰটো মাজে মাজে খুব গৰম হৈছে, মাজে মাজে অকণমান ঠাণ্ডা নিচিনাই হৈছে, সেইকাৰণে কাপোৰখিনি মিলাই পেলাই কিনিব লগা হৈছে, কাৰণ বতৰৰ কথা ক'ব নোৱাৰে পূজাত কেনেকুৱা হ'ব। এইযোৰ একেবাৰে শ্লিভলেছ কিনিছোঁ, বহুত বেছি যদি গৰম হয় তেতিয়া পিন্ধাবলৈ ভাল হ'ব। শ্লিভলেছ বগা আৰু নেভি ব্লু মিক্স, ইয়াৰ মেক্সিমাম বগা আৰু নেভি ব্লুৱে হ'ল এইবাৰ, বেক চাইডটো নেভি ব্লু, এইটো আৰু ইয়াৰ লগৰ পেণ্টটো, এইটো পেণ্টটো বহুত ডাঙৰ, চাওক পেণ্টটো কিন্তু বহুত ডাঙৰ আহিছে। এইটো বগা আৰু এয়া নেভি ব্লু মিক্স, এইটো
আৰু লাষ্ট এজোৰ আছে, এইযোৰ কিনিছোঁ আমি ফুল স্লিভ, কাৰণ মই কৈছোঁ বতৰৰ কথা ক'ব নোৱাৰোঁ আৰু বাচ্চা যিহেতু, সেইকাৰণে এযোৰ কাপোৰ কটনৰ হয়, কটনৰ ফুল স্লিভত এনেকৈ এইটো কেপ এটাও আছে ইয়াতে বেক চাইডে, এইটো কালাৰটো বেলেগ, এইটো ক্ৰীম কালাৰ নিচিনা, ক্ৰীম কালাৰ আৰু এয়া অৰেঞ্জ কালাৰ মিক্স হয়, ফুল স্লিভ, খালি কটন হয়, মানে বহুত বেছি ঠাণ্ডা হ'লে পিন্ধাব নোৱাৰে, এনেকুৱা গৰমত যে অকণমান ঠাণ্ডা নিচিনা পৰে তেতিয়া পিন্ধাবলৈ ভাল, এইযোৰ এনেকুৱা। আৰু ফ্ৰণ্টটো পূৰা অ'পেন বুটাম আছে, আৰু ইয়াৰ লগৰ পেণ্টটো এইটো আৰু এয়াই বজাৰ, এয়াইখিনি, গতিকে আপোনালোকে ইচ্ছা কৰিলে ফ্লিপকাৰ্টত গৈ কিনিব পাৰে। আজিৰ ভিডিঅ'টো ইমানেই, নাজানো আপোনালোকৰ চাই কেনেকুৱা লাগিলে, যদি ভাল লাগিলে লাইক কৰিব, লগ পাম অন্য এটা ভিডিঅ'ত অন্য এটা দিনৰ সৈতে, আজিলৈ ইয়াতে শেষ কৰিছোঁ, ধন্যবাদ।